জুন 24 এতিয়া ৰাতিপুৱা 9টা বাজিছে, এয়া ৰাহি মাইনা ৰেডি হৈ গ'ল। কাৰণ আজি ৰাহি মাইনাৰ ফাৰ্ষ্ট ডে ক্ৰেছত ক্ৰেছ আছে তাইৰ কিট ভেদা শিলপুখুৰীত, আৰু ধুনু ধুনুকৈ কাপোৰ পিন্ধি ৰেডি হৈছে। ৰাহিৰ বেগ পেক কৰিছে, এয়া পানী বটল, ডাইপাৰ, এটা এক্সট্ৰা কাপোৰ ছেট দি পঠিয়াব কৈছিলে, কেতিয়াবা ভিজাই দিয়ে যে। আৰু যিহেতু তেওঁলোকে লাঞ্চ প্ৰভাইড কৰিব, চ' লাইট টিফিন মানে তাইক মাখানা ৰোষ্ট কৰি দিয়া হৈছে বাটাৰত, আৰু এয়া কাজু কিচমিচ। ৰাহিয়ে ফ্ৰকটোত পানী পেলালে, চ' চেঞ্জ কৰি দিলে। এয়া ৰাহি মাইনা স্কুল যাবলৈ ৰেডি। ৰাহি মাইনা, তুমি যে স্কুল যাবা, কেনেকুৱা লাগিছে তোমাৰ? কেনেকুৱা লাগিছে, ভাল লাগিছেনে? নতুন ফ্ৰেণ্ডছ পাবা, বাবা বেবী কৃষ্ণ লৈছা। কেনেকুৱা লাগিছে তোমাৰ মনটো আজি ছোৱালী ফাৰ্ষ্ট স্কুল যাব? তাকে, দুখটো মোৰো লাগিছে। মা আঙুলি খাই নাখায়, মা চাচোন এতিয়াও আঙুলি খাই থাকে তাই। তাইক স্কুল পঠিয়াব লাগিব। To the ball game, get back, let me root, root, root for the home team. If they don't win, it's a shame, for it's 1-2. 12টা বাজিলে, 9:30-ত ৰাহিক ক্ৰেছত থৈছিলোঁ। বাইদেউজনী কেয়াৰটেকাৰ বাইদেউ ফোন কৰিছে, তাই এতিয়া আমনি কৰি আছে অকণমান, চ' লৈ যাব নেকি? মই যাওঁ বেচেৰি, আজি ফাৰ্ষ্ট ডে'টো, বেয়াও লাগে, লৈ আহোগৈ। ওলাই আহোঁতে আকৌ ফোন কৰিছে, তাই বোলে শুই গ'ল বেচেৰি, দেৰিকৈ যাম আৰু, শুৱক অকণমান। 2:20 বাজিছে, ৰাহি উঠি গৈছে, এতিয়া তাইক খোৱাব চেষ্টা কৰি আছে, চ' লৈ আহোঁ, তাইৰ ৰিয়েকশ্যনটো দেখুৱাই আছোঁ। আলে কি কৰিছা, নেমু খাই যা, বাবা স্কুলত ভাল লাগিছে। ৰাহি তুমি ঘৰ যাবা নে ইয়াতে স্কুলত থাকিবা? স্কুলত থাকিবা, ঘৰ নোযোৱা? ঘৰ যাওঁ বোলা, আকৌ কালি আহিবা স্কুলত। চব ঠিকে ঠিকে গ'ল। এয়া ৰাহি মাইনা, স্কুলত কেনেকুৱা লাগিলে? ৰাহি স্কুলত কেনেকুৱা লাগিলে? মা স্কুলত ভাল লাগিলে নে? ভাল লাগিলে, খুব ভাল পাইছে কেয়াৰটেকাৰ বাইদেউগৰাকীক, তাৰপিছত তাইৰ লগৰ যিকেইজনী আছে, দুজনীমান আছে, একদম বাহ বনাই লৈছে, চ' ভালেই হ'ল। তাৰপৰা আহিব খোজা নাছিলে, এতিয়া আহিছে। ৰাহি তাই খালি পটিটো নিয়া নাছিলে যে, সেইকাৰণে তাই চুচু কৰা নাই, বাকী চব কৰিলে। তাই ধুনীয়াকৈ সামু দিলে, ভাত খালে, নেমু টেঙা খালে। ৰাহি অ' সেইটো, আচ্ছা আচ্ছা, ৰাহি ৰাহি।